नमस्कार, वेलकम बैक टू माय यूट्यूब चैनल बाबूस क्लिक्स। अष्टम श्रेणी छात्र छात्री सकल, इदिना तुम लोग अनुलनी सिक्स एयर किस मुख गणित दिल आज किस गणित रही गई है तो रही जा गणित आज तुम लोग दीबाई भिडिओ सम्पूर्णक और मनोजगे चाबा तो आह आज भिडिओ मैं आरम्भ करूँ। सिक्सर आठ नम्बर तो लैस सत्य हम टी और असत्य एफ डि पड़े इतना ऋणात्मक संख्या वर्ग संख्या हम पारे एट ऋणात्मक संख्या वर्ग संख्या हम नारे यू फल्स तुम धरा ऋणात्मक संख्या जो तुम माइनास ओवान ला सपोज माइनास ओवान लैसा एक जो वर्ग करा दूटा एक पूरण फल है ना वर्ग गए माइनासे माइनास प्लास हम गए वर्ग वर्ग संख्या तो कि हम प्लास हम गए ऋणात्मक संख्या वर्ग संख्या हम पारे यू आम फल्स एट मौलिक संख्या वर्ग संख्या हम पारे मौलिक संख्या धरा तुम तीन तो मौलिक संख्या तीन तो मौलिक संख्या तार तीन वर्ग समान कि हल न हल न तो मौलिक संख्या नह पाँच तो मौलिक संख्या पाँच वर्ग तुम कि पचिश पचिश तो तुम मौलिक संख्या नमार है गए मौलिक संख्या वर्ग संख्या हम पारे ये कि फल्स तमाने नारे सी नम्बर तो दिया वर्ग संख्याबर जुग्म संख्यक अंक थके वर्ग संख्याबर जुग्म संख्यक अंक नाथक पे धरा इतना एक वर्ग एक ये जुग्म संख्यक अंक कत आटा दूर वर्ग तुम चार यू तो जुग्म संख्यक अंक नहीं एट अंक चार तीन वर्ग न इतो एट अंक आया धरा चार वर्ग षोल इतना जुग्म संख्यक अंक आज दो अंक आज जीतु गए वर्ग संख्या जुग्म संख्यक अंक थके दी यू आम फल्स दूटा वर्ग संख्यार जगफल एट वर्ग संख्या दो वर्ग संख्यार जगफल एट वर्ग संख्या नाव पे सपोज धरा दो वर्ग संख्या लैस दो वर्ग संख्यार जगफल दो वर्ग एट वर्ग संख्या तो दूर वर्ग चार और तीन वर्ग न नारि तेर यू तेर तो कितना वर्ग संख्या न गए दो वर्ग संख्यार जगफल एट वर्ग संख्या नो आम फल्स इ नम्बर तो दिया कि दो वर्ग संख्यार पूरण फल एट इ नम्बर न दो वर्ग संख्यार वियोगफल एट वर्ग संख्या यू चुना नर चार धरा नर पर चार गोले कि पाम आम पाँच पाँ पाँच तो आम वर्ग संख्या ना गए वियोगफल तो आम दो वर्ग संख्या वियोगफल आम वर्ग संख्या नोटा वर्ग संख्यार पूरण फल एट वर्ग संख्या एक नम्बर तो दिया यू चुना इतना दो वर्ग संख्यार पूरण फल यू आम चार वर्ग संख्या चार पूरण न करे आम कि थार्टी सिक्स तो कितना एक वर्ग संख्या दो वर्ग संख्यार पूरण फल एट वर्ग संख्या है यू एक नम्बर तो आम ट्रू जी नम्बर तो एट संख्यार एकक स्थान ए थे इंटर वर्ग संख्या तो एकक स्थान स्कुएर स्कुएर एकक स्थान अंक तो स्कुएर एकक स्थान अंक तो थी एट संख्यार एकक स्थान ए थे तैयार वर्ग संख्या तो स्कुएर हम बुझी पाने स्कुएर स्कुएर एकक स्थान अंक तो स्कुएर एकक स्थान अंक तो ए थ यू आम हम सत्य वर्ग संख्या स्कुएर एक अवस्था वन थको जो एर एक अवस्थान अंक तो केवल एक थे यू अशुद्ध यू फल्स हम तुम इ एफ जि एच यू तुम कि फल्स तार पास कि आई और कि जे एट वर्ग संख्या स्कुएर एकक घर छोड़ एर एक स्थान छे यू तुम फल्स और जे नम्बर तो दिया कि सत्तर और निरानबर मजद वर्ग संख्या नहीं सत्तर और निरानबर मजद वर्ग संख्या आज तुम एकाशी एट्टी ओवान गति के तुम फल्स तो आम एक मान ट्रू पाई और बाकी क्या कि पालों फल्स पाल तो न नम्बर दिया कि एनर चार स्वाभाविक संख्यार मान लगे परीक्षा कर एन स्कुएर होल इन टू एन स्कुएर माइनास वन संख्या चार विभाज्य
এইটো আমাক চাৰিয়ে বিভাজ্য বুলি আমাক মানে মান লৈ পৰীক্ষা কৰি চাব দিছে, হয়নে নহয়? তো আমি কি কৰিলোঁ, ধৰা এন সমান আমি ধৰা টু ল'লোঁ, এতিয়া আমাক কি দিছে যে এন স্কুৱেৰ আৰু এন স্কুৱেৰ মাইনাছ ওৱান, ইয়াৰ যিটো মান ওলাব সেইটো চাৰিয়ে বিভাজ্য বুলি কৈছে। এনৰ জেগাত আমি টু বহাই দিম, টু স্কুৱেৰ, টু স্কুৱেৰ মাইনাছ ওৱান, তো কি পাম, চাৰি দুই দুগুণ চাৰি, চাৰিৰ পৰা এইটো পূৰণ কৰি দিয়া, ডাইৰেক্ট এইটো পূৰণ হৈছে, চাৰি চাৰিৰ পৰা একফালে কি থাকে, তিনি, এইটো বাৰ, বাৰ সংখ্যাটোক চাৰিৰে হৰণ যায়, যায়নে? চাৰিৰে বাৰক তিনিবাৰ যায়, গতিকে চাৰিৰে বিভাজ্য বাৰ সংখ্যাটো। এনৰ মান ধৰা ইয়াত আমি দুই বহাইছিলোঁ, তিনি এটা বহাইছোৱা, তিনি বহালে কি হ'ব, থ্ৰী স্কুৱেৰ, থ্ৰী স্কুৱেৰ মাইনাছ ওৱান, হয়নে? গতিকে নাইন পূৰণ তিনি, তিনি গুণ ন, নৰ পৰা এক গ'লে কি থাকে, আঠ থাকে, ন আঠ গুণ বাসত্তৰ, বাসত্তৰকো তোমাৰ চাৰিৰে হৰণ যাব, বুজি পাইছানে? এইটো চাৰিৰে বিভাজ্য। এনেদৰে তোমালোকে কৰি চাবা। দহ নম্বৰটো দিয়া আছে যে সত্তৰ স্কুৱেৰ আৰু আঠসত্তৰ স্কুৱেৰৰ মাজত কেইটা স্বাভাৱিক সংখ্যা আছে, এইটো কি আমাৰ ক্ৰমিক স্বাভাৱিক সংখ্যা, হয়নে নাই? সত্তৰ পিছত আঠসত্তৰ আহে, আঠসত্তৰ পিছত ঊনাশী আহিব, গতিকে ক্ৰমিক স্বাভাৱিক সংখ্যা এই দুটাৰ মাজত আমাৰ কেইটা সংখ্যা স্বাভাৱিক সংখ্যা আছে বুলি কৈছে, এই দুটা বৰ্গ সংখ্যাৰ মানে মাজত। তো কেনেদৰে কৰিবা, তো প্ৰথমতে ছেভেণ্টি ছেভেনৰ বৰ্গ, হয়নে? ছেভেণ্টি ছেভেনৰ বৰ্গ কিমান পাবা, ফাইভ নাইন টু নাইন। ছেভেণ্টি এইটৰ বৰ্গটো আমি কিমান পাম, ছিক্স জিৰ' এইট ফ'ৰ, গতিকে আমি এই দুটা পালোঁ মানে বৰ্গ সংখ্যা। এতিয়া এই দুটাৰ মাজত কিমানটা স্বাভাৱিক সংখ্যা আছে, ছয় হাজাৰ চৌৰাশী আৰু পাঁচ হাজাৰ নশ ঊনত্ৰিছৰ মাজত কিমানটা স্বাভাৱিক সংখ্যা আছে, ইয়াত তুমি এইটোৰ পৰা এই ডাঙৰটো সংখ্যাটোৰ পৰা এইটো বিয়োগ কৰি দিয়া, ছয় হাজাৰ আঠশ চৌৰাশী বিয়োগ পাঁচ হাজাৰ নশ ঊনত্ৰিছ সমান কিমান পাবা, একশ পঁচপন্ন পাবা। কিন্তু একশ পঁচপন্নটা তোমাৰ বৰ্গ সংখ্যা নাই, কি কয় স্বাভাৱিক সংখ্যা নাই, ইয়াৰ পৰা এক বিয়োগ কৰি দিয়া, ওৱান ফ'ৰ ফ'ৰ, এশ চৌৰাল্লিছটা বৰ্গ সংখ্যা আছে, অৰ্থাৎ তোমাৰ দুই পূৰণ কিমান হ'ব, ছেভেণ্টি ছেভেনটা, এনেকৈ উলিয়াব পাৰিবা। এইটো একটো আমি এই একটো কিয় বিয়োগ কৰিছোঁ গম পাইছানে? ধৰা এইটো আমি চাৰি আৰু ধৰা সাতৰ মাজত কেইটা স্বাভাৱিক সংখ্যা আছে উলিয়াব লাগে, তেতিয়াহ'লে আমাৰ কি চাৰি তিনি সাত, সাতৰ পৰা চাৰি গ'লে তিনি থাকে, তিনিটা থাকিব নেকি, নাথাকে, কাৰণ চাবা চাৰি আৰু সাতৰ মাজত কি আছে, পাঁচ আৰু ছয় আছে, তাৰমানে দুটা আছে, চাৰিটো আমি ধৰিব নোৱাৰোঁ, সাতটো ধৰিব নোৱাৰোঁ, বুজি পাইছানে? সেইকাৰণে এই একটো কি কৰা হৈছে, ইয়াত বিয়োগ দিয়া হৈছে। তো এঘাৰ নম্বৰটো দিয়া হৈছে যে উদাহৰণ দি পৰীক্ষা কৰা যে স্কুৱেৰ প্লাছ বি স্কুৱেৰ ইজ নট এ প্লাছ বি হল স্কুৱেৰ। তো ধৰা এ যদি আমি ইয়াত দুই বুলি ধৰোঁ, বি যদি আমি তিনি বুলি ধৰোঁ, তেতিয়াহ'লে কি হ'ব, মানবিলাক বহাই দিয়া, স্কুৱেৰৰ জেগাত আমি কি বহাম, টু স্কুৱেৰ, প্লাছ বি স্কুৱেৰৰ জেগাত আমি কি বহাম, থ্ৰী স্কুৱেৰ, সমান কিমান পাম, দুই দুগুণ চাৰি, চাৰি যোগ তিনি তিনি গুণ ন সমান তেৰ পালোঁ। আকৌ এ প্লাছ বি, এ প্লাছ বি হোল স্কুৱেৰ আছেতো, ইয়াত এনেকৈ বহাই আচলতে এনেকৈ দিব পাৰে, স্কুৱেৰ প্লাছ বি স্কুৱেৰ সমান এনেকৈ দিবা, আৰু এইফালে কি আছে, এ প্লাছ বি হোল স্কুৱেৰ, এ জেগাত আমি কি বহাম, দুই, প্লাছ বি জেগাত আমি কি বহাম, তিনি, হোল স্কুৱেৰ আছে, তিনি আৰু দুই যোগ কৰিলে পাঁচ হ'ল, ফাইভ স্কুৱেৰ সমান কিমান পালোঁ, টুৱেণ্টি ফাইভ। তো থাৰ্টিন আৰু টুৱেণ্টি ফাইভ একে নেকি, একেতো নহয়, গতিকে সেইকাৰণে এইটো কোৱা হৈছে যে স্কুৱেৰ প্লাছ বি স্কুৱেৰ ইজ নট এ প্লাছ বি হোল স্কুৱেৰ, বুজি পাইছানে? এইটো যিটো দিয়া আছে এইটো তোমালোকে এনেকৈ মান ধৰি কৰি চাবা। তো বাৰ নম্বৰটো দিছে যে একৰ পৰা পাঁচলৈকে কেইটা বৰ্গ সংখ্যা আছে, একৰ পৰা পাঁচলৈকে তোমাৰ বাৰটা বাইছটা বৰ্গ সংখ্যা আছে, বুজি পাইছানে? আৰু একৰ পৰা এক হাজাৰলৈকে তোমাৰ একত্ৰিছটা বৰ্গ সংখ্যা থাকে, তোমালোকে এক দুই এনেকৈ বৰ্গ কৰি গ'লে গমেই পাবা কিমানটা বৰ্গ সংখ্যা থাকিব। ধৰক ত্ৰিছ নম্বৰ বৰ্গ, ত্ৰিছৰ বৰ্গটো কিমান, ত্ৰিছ তিনি গুণ ত্ৰিছ, দুটা ত্ৰিছ পূৰণ কৰিলে কিমান হ'ব, নশ, গতিকে একত্ৰিছ দুটা পূৰণ কৰিলে কিমান পাবা, নশ একষষ্ঠি, গতিকে
একৰপৰা 1000ৰ ভিতৰত 31টা বৰ্গ সংখ্যা আছে আৰু একৰপৰা 500ৰ ভিতৰত 22টা বৰ্গ সংখ্যা আছে। তো 14 নম্বৰ দিন আছে যে 28² আৰু 30² মাজত কেইটা স্বাভাৱিক সংখ্যা আছে। আমাৰ আমি সূত্ৰ মতে এটা বস্তু পাব পাৰোঁ যে 28² আৰু 30² মাজত আমাৰ কেইটা স্বাভাৱিক সংখ্যা থাকিব, যে 2 পূৰণ, এইটো মেধা প্ৰশ্নটো, এনেকৈ কৰিব পাৰা, 2 পূৰণ 28 আৰু কি আছে 30। এতিয়া ক্ৰমিক 28ৰ আমাৰ ক্ৰমিক স্বাভাৱিক সংখ্যা কি 28ৰ পিছত 29 আহে, গতিকে 2 পূৰণ 28 যোগ 2 পূৰণ 29 যোগ 1, এইকেইটা বস্তু পূৰণ কৰি যোগ কৰা যিমানটা হয় সিমানটা সংখ্যা আমাৰ 28² আৰু 30² মাজত থাকিব। বুজি পাইছানে? 2 পূৰণ 28 যোগ 2 পূৰণ 29 যোগ 1, এনেকুৱা যিমান সংখ্যা দিয়া থাকে তোমালোকে এনেদৰে উলিয়াব পাৰিবা। তো 2 নম্বৰটো দিয়া আছে মেধা প্ৰশ্ন 14ৰ, যে এ বি চি এটা পাত্ৰ হয় যেনে 3, 4, 5, কাৰণ 3² + 4² ইকুৱেল টু 5² এইটো কি সমকোণী ত্ৰিভুজত আচলতে সূত্ৰমতে হয়, এইটোকেই যে দুটা সংখ্যাৰ বৰ্গৰ মানে যোগফল তাৰ ডাঙৰ সংখ্যাটোৰ সমান বুলি দিছে। ইয়াত এ বি চিৰ তিনিটা সংখ্যাৰ কোনো সাধাৰণ ভাজক নাথাকে তেন্তে ইয়াক প্ৰাথমিক পাত্ৰ বোলে, তাৰমানে যাৰ সাধাৰণ ভাজক নাথাকে সেইটো কি বুলি কোৱা হয়, প্ৰাথমিক পাত্ৰ হয়। এইকেইটাৰ সাধাৰণ ভাজক নাই কিন্তু 3, 4, 5ৰ বোলে, আৰু কি দিছে যে 3, 4, 5 কিন্তু 6, 8, 10ৰ প্ৰাথমিক পাত্ৰ 6, 8, 10 প্ৰাথমিক পাত্ৰ নহয়, কাৰণ ইয়াৰ সাধাৰণ ভাজক 2 আছে। এইকেইটাৰ মাজত সাধাৰণ ভাজক আমাৰ 2 পাম, আমি 2 দি গোটা এটাকে হৰণ যায়, তাৰমানে এটা পাত্ৰৰ পৰা অসীম সংখ্যক পাত্ৰ গঠন কৰিব পাৰি। তিনিটা প্ৰাথমিক পাত্ৰৰ উদাহৰণ দিব দিছে আমাক। তো আমি এটা সূত্ৰ হয় মানে এই বস্তুখিনি কৰিম, কেনেকুৱা ধৰা এম সমান 2 এ, এন সমান কি আছে (a²-1), আৰু পি সমান আমাৰ কি আছে (a²+1). এইকেইটাই কি কৰে, সদায় এটা সমকোণী ত্ৰিভুজৰ কি বুলি কয় বাহুৰ দিশটো বুজায়। বুজি পাইছানে? এম এন বি পাইথাগোৰীয় ত্ৰয় তাৰমানে, এই এম এন বিটো হৈছে আমাৰ পাইথাগোৰীয় ত্ৰয়, যিটো সমকোণী ত্ৰিভুজৰ ক্ষেত্ৰত মানে প্ৰযোজ্য হয় পাইথাগোৰীয় সূত্ৰটো। গতিকে এন এই ক্ষেত্ৰত আমি যদি মান কিছুমান ধৰি লওঁ তেতিয়াহ'লে আমাৰ কি হয়, আমি আমাক উলিয়াব দিয়া পাত্ৰ আমি উলিয়াব পাৰিম। তো আমি ইয়াত কি কৰিম, ধৰা এৰ মান আমি মান ধৰি লওঁ, এৰ মান ধৰা আমি ইয়াত 3 ধৰিছোঁ, যদি এৰ মান 3 ধৰা তেতিয়াহ'লে আমি ইয়াত বহাই দিলে কেনেহেন হ'ব, এম সমান কি হ'ব 2 × 3 সমান কিমান পালোঁ 6 পালোঁ, এন সমান কি হ'ব 2² - 1, এই সূত্ৰমতে আমি বহাইছোঁ 2² - 3² এইটো সমান কিমান পাম 3×3 = 9, 9ৰ পৰা 1 গ'লে কি হ'ব 8, আৰু পি সমান কি পাবা 3² + 1 সমান কি 3×3 = 9, 1 = 10, তো এইটো কি হয় 6, 8, 10, এইটো পিছে আমাৰ পাত্ৰই নহ'ল, এইটো পিছে আমাৰ প্ৰাথমিক পাত্ৰই নহ'ল, কিয় নহ'ল, কাৰণ ইয়াৰ সাধাৰণ মানে সাধাৰণ ভাজক আমি পাইছোঁ 6, 8, 10ৰ সাধাৰণ ভাজক আছে, গতিকে এইটো আমাৰ প্ৰাথমিক পাত্ৰ নহয়। মই জাষ্ট কেনেদৰে উলিয়াই তোমালোকক দেখুৱাই দিলোঁ, এতিয়া 3টা আমি সাধাৰণ পাত্ৰই উলিয়াম চাবা, এ সমান যদি 4 ধৰা কি পাবা এম সমান কি হ'ব 2 পূৰণ 4 = 8, এন সমান কি হ'ব 4² - 1 = 15, আৰু পি সমান কি হ'ব 4² + 1 = 17। তো এইটো এটা আমি প্ৰাথমিক পাত্ৰ পাইছোঁ। তাৰপিছত তুমি ধৰা এ সমান যদি 6 ধৰা তেতিয়াহ'লে কি পাবা এম সমান 2 পূৰণ 6 = 12, এন সমান কি হ'ব সূত্ৰমতে 6² - 1 = 35, আৰু এইটো পি সমান কি হ'ব 6² + 1 = 37, এইটো এটা আমাৰ প্ৰাথমিক পাত্ৰ। আকৌ তুমি যদি এ সমান 8 ধৰা কি হ'ব এম সমান কি হ'ব 2 × 8 = 16, এন (h²-1) = 63, আৰু পি (h²+1) = 65। তো প্ৰাথমিক পাত্ৰ তিনিটা কি পালোঁ আমি,
এটা পালো তোমার 8, 15, 17 এটু এটা আর এটা কি 12, 35, 38 আর এটা কি 63, 65 তো এনেদরে তোমালোকে উলিয়াব পারিবা। তো যিকোনো স্বাভাৱিক সংখ্যা এনৰ ক্ষেত্ৰত দেখা পাৰিছে এন স্কুৱেৰ প্লাছ এন প্লাছ ওৱান হোল স্কুৱেৰ প্লাছ হোল ইনটু এন এন প্লাছ ওৱান আৰু কি হোল স্কুৱেৰ এন এন প্লাছ ওৱান প্লাছ ওৱান এইটো হোল স্কুৱেৰ। তাৰমানে এইটো সমান এইটো মানে যিকোনো স্বাভাৱিক সংখ্যাৰ ক্ষেত্ৰত হয়নে নাই আমাক দেখুৱাব দিছে। তো আমি ধৰা স্বাভাৱিক সংখ্যা ইয়াত এন সমান টু বুলি ধৰিছোঁ স্বাভাৱিক সংখ্যা, তেতিয়াহ'লে আমাৰ লেফট হেণ্ড চাইডত কি আছে, লেফট হেণ্ড চাইডত আছে আমাৰ কি এন স্কুৱেৰ প্লাছ এন প্লাছ ওৱান হোল স্কুৱেৰ প্লাছ এন এন প্লাছ ওৱান হোল স্কুৱেৰ। তো এনৰ জেগাত আমি টু বহাই দিছোঁ, টু প্লাছ ওৱান টু টু প্লাছ ওৱান হোল স্কুৱেৰ 4, 2, 3, 3 স্কুৱেৰ হ'লে কিমান হ'ব 9 টু ইনটু 2, 3 হোল স্কুৱেৰ। এইটো কি হ'ল 9, 4, 13 প্লাছ কিমান হ'ল 3, 2, 6, 6 স্কুৱেৰ সমান কিমান পালোঁ 13 প্লাছ 6, 6 গুণ 37 6, 3, 9, 3, 1, 4, 49 পালোঁ আমি এইটো ৰাইট হেণ্ড চাইড। তো ৰাইট হেণ্ড চাইডত আছে এন এন প্লাছ ওৱান প্লাছ ওৱান হোল স্কুৱেৰ। তো এনৰ জেগাত আমি কি বহাম 2 বহাম এন প্লাছ 2 প্লাছ ওৱান প্লাছ ওৱান হোল স্কুৱেৰ 2, 2, 1, 3 এইটো পূৰণ হৈ আছে, পেকেট গুচাই দিলে পূৰণটো হ'ব প্লাছ ওৱান সমান কিমান হ'ব 3, 2, 6, 6, 1, 7 অৰ্থাৎ 7 স্কুৱেৰ আছে দেই ইয়াত 7 স্কুৱেৰ অৰ্থাৎ 7, 7 গুণ কিমান হ'ব 49। তো এইপিনে পাইছিলোঁ আমি লেফট হেণ্ড চাইডত কি পাইছিলোঁ 49, ৰাইট হেণ্ড চাইডত আমি পালে 49, গতিকে লেফট হেণ্ড চাইড ইকুৱেল টু ৰাইট হেণ্ড চাইড। তো যিকোনো স্বাভাৱিক সংখ্যাৰ ক্ষেত্ৰত এই প্ৰযোজ্যটো আমাৰ কি এইটো আমাৰ শুদ্ধ হয়নে। তো 5 নম্বৰটো হৈছে এটা পাত্র নির্ণয় কৰিব দিছে যাৰ এটা মৌল আমাৰ দিয়া আছে 35। তো এটা মৌল 35 হলে আমি পাত্রটো কেনে নির্ণয় কৰি চাবা, আমাৰ এটা সূত্র আছিল কি যে এম সমান টুৱাইচ এ এন সমান স্কুৱেৰ মাইনাস ওৱান আৰু আছিল কি পি সমান স্কুৱেৰ প্লাছ ওৱান। তো এতিয়া চোৱা এটা মৌল আমাক দিয়া আছে কি দিয়া আছে আমাৰ কি এটা মৌল দিয়া আছে এটা মৌল কিমান 35 বুলি। এতিয়া 35 এটা মৌল হ'ব লাগিলে বাকী এতিয়া আমাৰ কি 35 আমি ইয়াৰ লগত ধৰা দুইৰ লগত কি সংখ্যা পূৰণ কৰিলে আমি 35 পাম, দুইৰ লগত আমাৰ কোনো সংখ্যা পূৰণ কৰিলে 35 নহ'ব কাৰণ 35টো হৈছে অযুগ্ম সংখ্যা দুইৰে এইটো ঘৰত নাযায়। গতিকে এইটোত চোৱা ইয়াতে যদি ধৰা তোমাৰ 6ৰ বৰ্গ কৰোঁ আমি 6, 6, 37, 37ৰ পৰা 1 গ'লে আমাৰ কি হ'ব ইয়াত কি হ'ব 35 পাম, গতিকে আমাৰ এটা স্বাভাৱিক সংখ্যা কি হ'ব 6। এতিয়া 6ৰ লগত 2 পূৰণ কৰিম, এতিয়া এম সমান কি 2 × 6 সমান 12, এন সমান কি হৈছে 6 × 1, 6² × 1 সমান কিমান হ'ব 35 আৰু পি সমান কি হ'ব 6² + 1 সমান কি হ'ব 37। তো কি পালোঁ আমি 12, 35 আৰু 37 পাত্ৰটো বুজি পাইছানে, এইটো হৈছে পাত্ৰ। আৰু 2 নম্বৰটোত কি দিয়া আছে চোৱা যে এটা পাত্ৰ নিৰ্ণয় কৰিব পৰা যাৰ আটাইতকৈ সৰু মূলটো 10। তো আটাইতকৈ সৰু মূলটো আমাৰ কি দিয়া আছে আটাইতকৈ কৈ সৰু মৌলটো সমান 10 বুলি দিয়া আছে। তো সৰু মৌলটো আমি ইয়াৰ লগত আমি দুইৰ লগত এইটো আমাৰ হৰণ যায় দুই
এটো যুগ্ম সংখ্যা পাঁচবাৰ যায়, গতিকে দুই পূৰণ পাঁচ কৰিলে আমাৰ কি হয় দহ হ'লে, গতিকে সৰুমূল এইটোৱে হয় দুই পূৰণ পাঁচ, হয়নে? দহ হ'ল সৰুমূলটো ওলাই গ'ল, তাৰপিছত কি হ'ব এইটো দহ, তাৰপিছত এন সমান আমাৰ কি আছিল স্কুৱেৰ, স্কুৱেৰ মানে কি ফাইভ স্কুৱেৰ, তাৰমানে পাঁচ মূলটো আমাৰ পাঁচ, গতিকে ফাইভ স্কুৱেৰ মাইনাছ কি হ'ব ওৱান, পঁচিছৰ পৰা এক গ'লে কিমান থাকে চৌব্বিছ, আৰু এটা কি হ'ব পি সমান ফাইভ স্কুৱেৰ প্লাছ ওৱান সমান কিমান হ'ব ছাব্বিছ। তো আমাৰ পাত্ৰ নিৰ্ণয় ইয়াৰ মানে মৌলক এটা কি হ'ব আমাৰ দহ চৌব্বিছ ছাব্বিছ। তো এনেদৰে তোমালোকে যদি একোটা মৌল দিয়া থাকে এনেদৰে তোমালোকে পাত্ৰ নিৰ্ণয় কৰিব পাৰিবা। তো ভিডিঅ'টো আজিলে ইমানে, ভিডিঅ'টো চাই ভাল লাগিলে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'বা, বেল আইকনটো দবাই দিবা আৰু লগতে ভিডিঅ'বিলাক লাইক কৰি দিবা। তো আজিলৈ।